অসমৰ দুজন ৰাজনৈতিক নেতা, এজন সুমেৰু এজন কুমেৰু, তেওঁলোক ক্ৰমে শিলাদিত্য আৰু সিদ্ধিকামে। শিলাদিত্য আৰু সিদ্ধিকামেৰে এতিয়া একেটা সুৰত মন্তব্য আগবঢ়াইছে। মূলত দুইজনৰ আক্ৰমণৰ লক্ষ্য হৈছে প্ৰতীক হাজেৰা। সংখ্যালঘু অধ্যুষিত অঞ্চলৰ কম্পিউটাৰ অপাৰেটৰসকল অনুপ্ৰৱেশকাৰী। হঠাৎ বিতৰ্কিত অভিযোগ বিজেপি বিধায়ক শিলাদিত্যৰ। অনুপ্ৰৱেশকাৰীৰ বাবে NRCত বহু অনুপ্ৰৱেশকাৰীৰ নাম অন্তৰ্ভুক্ত কৰা হৈছে। যিবিলাক ইমিগ্ৰেণ্ট বেল্ট আছে, ডিষ্ট্ৰিক্টছ আছে, য'ত মানে ধৰক আজি অসমত 11টা জিলা য'ত মানে বাংলাদেশী মুছলমানৰ মেজৰিটি হৈ আছে, আপোনালোকে তাতে যদি চাই গম পাব যে যিমান কম্পিউটাৰ অপাৰেটৰ্ছ আছে তেওঁলোকে হ'ল নিজে ইমিগ্ৰেণ্ট। মানে এজন ইমিগ্ৰেণ্ট আৰু এজন ইমিগ্ৰেণ্টৰ তেওঁলোকে ডিচিশ্যন ল'ব, তো তেতিয়াতো খেলি মেলি হ'বই। উল্লেখযোগ্য যে প্ৰতীক হাজেৰাই দাবী কৰিছিল প্ৰথমখন খচৰাত প্ৰায় 1.5 লাখ অনুপ্ৰৱেশকাৰীৰ নাম অন্তৰ্ভুক্ত হৈছিল। ইয়াৰ পিছতে এই বিষয়টোক লৈ বিতৰ্কৰ সৃষ্টি হয় আৰু এই বিতৰ্কত সোমাই পৰিছে শিলাদিত্য আৰু সিদ্ধিক আহমেদ। শিলাদিত্যৰ দাবী, ব্যাপক হাৰত অনুপ্ৰৱেশকাৰীৰ নাম NRCৰ খচৰাত প্ৰকাশ পাইছে বাবেই তথাকথিত মুছলমান সংগঠনসমূহে নিৰৱতা অৱলম্বন কৰিছে। আগতেও কৈ আছিলোঁ যে আজি মাইনৰিটি লিডাৰ্ছসকলে মুখ বন্ধ কৰি বহি আছে, যিবিলাক বাংলাদেশী মুছলমানৰ এডভোকেচি কৰি থাকে তেওঁলোকে আজি মুখ বন্ধ কৰি বহি আছে। কিহৰ কাৰণে বহি আছে? তাৰমানে তেওঁলোকে এটা বস্তু কনফাৰ্ম হৈ গ'ল যে তেওঁলোকৰ বাংলাদেশী মুছলমানসকলৰ নাম NRCৰ পৰা কাটা নাযায়, কাৰণ যিসকল কম্পিউটাৰ ডাটা এণ্ট্ৰি অপাৰেটৰ্ছ আছে তেওঁলোকে গোটেই য'ত য'ত মুছলিম প্ৰধান এৰিয়া তেওঁলোকৰ মানুহ তাত বহি আছে। সংখ্যালঘু অঞ্চলৰ কম্পিউটাৰ অপাৰেটৰক চকু দিব লাগে, সেই অঞ্চলৰ দায়িত্ব অসমীয়া বিষয়াক দিব লাগে, নিৰাপত্তাৰক্ষীসহ অসমীয়া বিষয়াক পঠাব লাগে সংখ্যালঘু অঞ্চললৈ। যিমান ডাটা এণ্ট্ৰি অপাৰেটৰ্ছ আছে তেওঁলোকক এতিয়া আপুনি মনিটৰ কৰিব লাগে আৰু ক্ৰছ ভেৰিফিকেশ্যন কৰিব লাগে। আমাৰ যিসকল অসমীয়া অফিচাৰ্ছ আছে তেওঁলোকৰ ওপৰত সেই দায়িত্ব দি পেলাই পঠাব লাগে, তেওঁলোকে ফুল ছিকিউৰিটি দিব লাগে। খালি হাজেৰা ডাঙৰীয়াক ছিকিউৰিটি দিলে নহ'ব, যিসকল ভেৰিফিকেশ্যন অফিচাৰ্ছ আছে তেওঁলোকে ফুললি ছিকিউৰ কৰি পেলাই আপুনি বেলেগ জেগাৰ পৰা আপোনালোকে পঠাওক আৰু ক্ৰছ ভেৰিফাই কৰক, তেতিয়া আপুনি চাব 1.5 লাখ নহয় হয়তো 5 লাখ মানুহ নাম কটা যাব। এইখিনি সময়তেই সিদ্ধিক আহমেদে মাত মাতিছে প্ৰতীক হাজেৰাৰ বিৰুদ্ধে। প্ৰতীক হাজেৰাই কিয় কৈছিল যে প্ৰথমখন খচৰা 1.5 লাখ অনুপ্ৰৱেশকাৰীৰ নাম সোমাইছে? সিদ্ধিক আহমেদৰ প্ৰশ্ন, 1.5 লাখ অনুপ্ৰৱেশকাৰীৰ নাম সোমাল কেনেকৈ? উচ্চতম ন্যায়ালয়ত উত্তৰ দিয়ে প্ৰতীক হাজেৰাই, তেওঁ গম পাইছে তেতিয়াহ'লে যিসকল মানুহে এই NRCত এই 1.5 লাখ মানুহৰ নাম সোমাইছে তেওঁলোকৰ এগেইনষ্টত তেওঁ কি একচন লৈছে? মোৰ কুৱেশ্যন হ'ল প্ৰতীক হাজেৰা ডাঙৰীয়াৰ ওচৰত, আপুনি ইমিডিয়েট সুপ্ৰিম কোৰ্টত এই মানুহসকলৰ নাম দিয়ক, যিসকলে এই ফৰেইনাৰ মানুহৰ নাম সোমাইছে তেওঁলোকৰ এগেইনষ্টত একচন লওক, তেতিয়া আমি গম পাম যে প্ৰতীক হাজেৰা ডাঙৰীয়াই যে NRCৰ নামত কিবা কাম কৰিছে। নহ'লে ভ্ৰান্ত কথা কৈ দুই দিন পিছে পিছে তেওঁ গোটেই অসমৰ মানুহক বিভ্ৰান্ত কৰিব, এইটো আমি কেতিয়াও আমি নিবিচাৰোঁ। হয়, এই 1.5 লাখ অনুপ্ৰৱেশকাৰীৰ নাম NRCৰ খচৰাত প্ৰকাশ পালে কেনেকৈ, সি এক প্ৰশ্নৰ বিষয়। প্ৰশ্ন হয়, শিলাদিত্যই আগবঢ়োৱা বক্তব্য সত্য নেকি? তেনেহ'লে এই বিষয়াসকলৰ বিৰুদ্ধে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিবনে? ব্যুৰো ৰিপৰ্ট, DY365।